গালি খালে গালি খালে আজমলে নিজকে ধুবুরীৰ ৰজা বুলি পৰিচয় দি ফুৰা বদৰুদ্দিন আজমলৰ বেয়া দিন চলিছে সভাৰ মাজতে এজন ব্যক্তিয়ে আজমলৰ বিৰুদ্ধে উজাৰিলে খুব ভালদৰে কৈছো শুনক গৌৰীপুৰৰ এখন সভাৰ মঞ্চত আজমল আজমলৰ সন্মুখত শ শ পুৰুষ মহিলা যোৱা লোকসভা নিৰ্বাচনত জয়ী হোৱাৰ পাছৰ পৰা এইসকল লোকক পাহৰি আছিল আজমলে এইটো বাৰু তেওঁৰ স্বভাৱেই এতিয়া চমু চাপি আহিছে চৌব্বিছ নিৰ্বাচনলৈ বৰ বেছিদিন নাই গতিকে ৰাইজলৈ মনত পৰিল হুজুৰৰ মঞ্চত সফলতাৰ ফটাঢোলটো বজাবলৈ হুজুৰ সাজু হৈছিলহে মাথো তেনেতে লাগিল অথন্তৰ আজমলৰ সন্মুখতে এজন ব্যক্তিয়ে তেওঁৰ বিৰুদ্ধে উজাৰিলে ক্ষোভ তীব্ৰ প্ৰশ্নবাণেৰে থকা সৰকা কৰিলে হুজুৰক বৰ বেয়াকৈ লাজ পালে আজমলে গালি খোৱাৰ পাছত আজমলৰ খং উঠিল আকৌ সংবাদ মাধ্যমলৈ আপোনাৰ এক ঘণ্টা আধা ঘণ্টা আমাৰ লেকচাৰ ওখানে পঠাইব কিয় দেখব না তাৰা কি দেখাইব এই যে পাগলে চিন লাগিল এটার মাঝে আপনার আরো বহুত ইন্টারেস্ট আছে দেখলাম সব পাগলের মতো ওখানে গিয়ে রেকর্ডিং করছে আপনারা পাঠাইবেন আর বড় বড় জোরদার বাড়াইব আজমলের মিটিং এ হাঙ্গামা হুজুরক গালি পড়ার দৃশ্য কেমেৰাত বন্দী কৰাটোৱেই বোলে ভুল হ'ল সাংবাদিকৰ আৰু একো নকওঁ প্ৰতিবেদনটো চাই কি ক'ব আপুনিয়েই কওক বাকীখিনি আপোনাৰ News Desk Report, Time 8.